দিওঁ কেনেকুৱা ভুল আৰু জীৱনত নকৰোঁ প্লিজ কৈছোঁ আৰু। বন্ধুসকল, মই বাস্তৱ আজি খবৰ হ'ল যে ৰঘুপতি চিনেমাখন ইউটিউবত আপলোড কৰি এজন ইউটিউবাৰে যাব লাগিব নেকি জেইল। ল'ৰাজনৰ নাম হ'ল নৱজিৎ চহৰীয়া। তেওঁ ইউটিউব চেনেলত ভিডিঅ' বনায়, ব্লগ ভিডিঅ' বনায় আৰু তেওঁ ইউটিউবৰ চেনেলত ছাবস্ক্ৰাইবাৰ হ'ল 17,000 আৰু তেওঁ 200 ওপৰত ভিডিঅ' বনাইছে। তো তেওঁ এই বিষয়ে ৰবি শৰ্মা দালৈ কি প্ৰেৰণ কৰিছে এটা ভিডিঅ' সৰু ক্লিপ চাই লওঁ আহক। নমস্কাৰ বন্ধুসকল, মই ইতিমধ্যে এটা ডাঙৰ ক্ৰাইম কৰি পেলালোঁ। তো মই ভবা নাছিলোঁ যে এনেকুৱা কৰিলে এনেকুৱা হ'ব। তো মই নিউজ বহুত কমকৈ চাওঁ, যাৰ কাৰণে আজি গম নাপালোঁ যে ৰঘুপতি চিনেমাখন ইউটিউবত আপলোড কৰাৰ কাৰণে যে আজি মোক কেছ হ'ব বা জেইল হ'ব। তো মই ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি। আচলতে মই এনেকুৱা কৰাৰ কাৰণ এটাই, তো মই মানে মোৰ ইউটিউব চেনেলটো গমেই পাইছে যে ভিউ চিউজ নাই। আপোনালোকে হয়তো নিশ্চয় চাইছে মোৰ ভিডিঅ'বিলাক, এতিয়া চেনেলটো চাইছে আপোনালোকে খুচৰি মই গম পাইছোঁ, কিন্তু তাতে দেখিছে আপোনালোকে ভিউ চিউজ একো নাহে। তো মই ভিউজৰ আশাতে মই চিনেমাখন মানে ভিডিঅ' কৰি আপলোড কৰিছিলোঁ। তো বেলেগ একো কৰোঁ কাৰণ নাই, আৰু মই সৰু ল'ৰা, ইমান মোৰ কোনো ডাঙৰ মানুহৰ লগত হাতো নাই বা কাৰো লগতে একো নাই মোৰ, বাছ লগৰ লগতে যি কৰোঁ। তো মই চিনেমাখন ড্ৰিম হলৰ পৰা মই চাব যাই কেনে ভিডিঅ' কৰি আনিছিলোঁ হয়। ৰবিদাক ৰিকুৱেষ্ট কৰিছোঁ, তো ৰবিদাৰ লগতে আৰু প্ৰডিউচাৰ ডিৰেক্টৰসকলকে মই ৰিকুৱেষ্ট কৰিছোঁ যাতে মোৰ ওপৰত কোনো ধৰণৰ একশ্যন নলয়। তো মই এনেকুৱা ভুল আৰু জীৱনত কেতিয়াও নকৰোঁ। তো আপোনালোকে পাৰিলে মোক ক্ষমা কৰি দিয়ক। মই জনা নাছিলোঁ, মই ইমান বুজা হোৱা নাই এতিয়াও। তো মোৰ মাথা ব্ৰেইনে কি কৰে মই নিজে নাজানো, ঘৰৰ মানুহেও জানে যে মোৰ অলপ ব্ৰেইনটো অলপ পাতল। তো মই কি কৰোঁ নিজে নাজানো। তো আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ, মোক ক্ষমা কৰি দিয়ক, এনেকুৱা ভুল আৰু জীৱনত নকৰোঁ প্লিজ কৈছোঁ আৰু। আপোনালোকক ধৰিছোঁ, ক্ষমা কৰি দিয়ক।